হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি আমি কথা পাতিম ইণ্ডিয়ান অইল কৰ্পৰেশ্যন অফ লিমিটেড, য'ত বি আৰু বি টেক কৰা হ'ব লাগিব, ঠিক আছে। এনেধৰণৰ বিভাগসমূহ হৈছে মেকানিকেল ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং আৰু চিভিল ইঞ্জিনিয়াৰিং এণ্ড আদাৰ ইঞ্জিনিয়াৰিং ব্ৰাঞ্চেছ আৰু এপ্লিকেবল, ঠিক আছে। এইবোৰৰ ওপৰত বি টেক কৰা হ'ব লাগিব বা বি ই কৰা হ'ব লাগিব। পষ্ট নেমটো হৈছে যে, আৰু মানে ধৰি লওক এক্সাম নেমটো হৈছে যে ইঞ্জিনিয়াৰ অব্লিক অফিচাৰ্ছ হ'ব লাগিব। ইঞ্জিনিয়াৰ্ছ মানে ইঞ্জিনিয়াৰ হ'লেও হ'ব বা অফিচাৰ্ছ ৰেংকৰ হ'লেও হ'ব। তাৰপৰা ৰেজিষ্ট্ৰেশ্যন অফিচাৰ্ছ ৰেংকত থাকিব পাৰিব, এছএমআই এছিষ্টেণ্ট অফিচাৰ, ঠিক আছে। কোৱালিটি কণ্ট্ৰলৰ ওপৰত থাকিব লাগিব। অৰ্গেনাইজেশ্যন নেমটো জানেই, সকলোৱে ক'লোগৈ। পষ্ট নেমটো হৈছে ইঞ্জিনিয়াৰ্ছ অফিচাৰ ক'লোঁ। চেলাৰিটো হৈছে ইনিচিয়েল বেচিছ পে' হ'ব 67 দিব ফাৰ্ষ্ট পাছ, ঠিক আছে। আৰু ডি এইচ আৰ এল টি চি পাৰফৰ্মেঞ্চ এলাউন্স আপোনাৰ এইবোৰ চব মানে আপোনালোকৰ ফ্ৰী থাকিব, ঠিক আছে। আৰু লাষ্টত পাৰ এনাম পাবগৈ 17 লাখমান, মানে এটা টোটেল ভেকেঞ্চি হৈছে। ইয়াত কোনো দিয়া নাই, তেওঁলোকে কেইটা পষ্ট ওলাব, কেইটা পষ্ট কি হ'ব, উইল বি লেটাৰ দেখাইছে যেতিয়া মানে দিব। আৰু কৰ্পৰেশ্যন আকৌ এখন আহিব, তাত দেখাই দিব যে ইমান ডিমাণ্ড পষ্টৰ কাৰণে আমাক ইমান ডিমাণ্ড ল'ৰা লাগে বুলি, ঠিক আছে। এই এডুকেশ্যন কোৱালিফিকেশ্যনলৈ আহিছোঁ এতিয়া আমি। এডুকেশ্যন কোৱালিফিকেশ্যনটো হৈছে যে ফৰ ইঞ্জিনিয়াৰিং অফিচাৰ, ঠিক আছে। ইঞ্জিনিয়াৰিং ডিগ্ৰী কৰা হ'ব লাগিব, য'ত বি ই আৰু বি টেক কৰা হ'ব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, আৰু ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, ইলেক্ট্ৰনিক্স কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, চিভিল ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, ইনষ্ট্ৰুমেণ্টেশ্যন ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, কেমিকেল ইঞ্জিনিয়াৰিং ক্ষেত্ৰত, কম্পিউটাৰ চায়েন্স, ইনফৰ্মেশ্যন টেকনলজি আৰু মেট্ৰলজিকেল ইঞ্জিনিয়াৰিং ওপৰত, এই সকলোবিলাকৰ ওপৰত বি ই নাইবা বি টেক কৰা হ'ব লাগিব, ঠিক আছে। ফৰ ৰিচাৰ্ছ অফিচাৰবিলাক হৈছে যেনে ধৰি লওক এম ই কৰি থৈছে, যোনবিলাকে এম টেক কৰি থৈছে ইলেক্ট্ৰনিক্সৰ ওপৰত আৰু কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙৰ ওপৰত, ফিল্ড এণ্ড টেক থাৰ্মেল ইঞ্জিনিয়াৰিঙৰ ওপৰত, বা মেট্ৰলজিকেল ইঞ্জিনিয়াৰিঙৰ ওপৰত বা কেমিকেল ইঞ্জিনিয়াৰিঙৰ ওপৰত, সেইসকলে এম ই আৰু য'ত এম টেক কৰি থৈছে সেইসকলে ইয়াত ৰিচাৰ্ছ মানে এপ্লাই কৰিব পাৰিব, ঠিক আছে। ফৰ এছিষ্টেণ্ট অফিচাৰ্ছ হওক, এতিয়া চাওক, ফৰ এছিষ্টেণ্ট অফিচাৰ মানে হৈছে পি জি মানে পষ্ট গ্ৰেজুৱেট, এম এছ চি ইন কেমেষ্ট্ৰি, যোনবোৰ এম এছ চি কৰি থৈছে পষ্ট গ্ৰেজুৱেট, সেইবোৰ কৈ কথা কৈছোঁ কেমেষ্ট্ৰিৰ ওপৰত, সেইবোৰ 2 ইয়াৰ্ছ এইবিলাক এক্সপিৰিয়েঞ্চ লগত 2 ইয়াৰ্ছ এক্সপিৰিয়েঞ্চ হ'ব লাগিব ক'ৰবাত কৰি থকা। আৰু লগতে অফিচাৰ কোৱাণ্টিটি কণ্ট্ৰল মাৰ্কেটিং ডিভিজন এণ্ড ইণ্ডিয়ান অইল কোম্পানী, তাত সেইটো বিভাগো পাব, ঠিক আছে। এজ লিমিটটো চাওক, এজ লিমিট দি দিছে যে মেক্সিমাম এজ লিমিট 26 ইয়াৰ্ছ ফৰ ইঞ্জিনিয়াৰ্ছ, মানে ইঞ্জিনিয়াৰসকলৰ বাবে 26 ইয়াৰ্ছ, আৰু অফিচাৰ ৰেংকৰ হ'ব 28 ইয়াৰ্ছ, এণ্ড ৰিচাৰ্ছ অফিচাৰসকলৰ বাবে 30 ইয়াৰ্ছ, ঠিক আছে। আৰু ইয়াত কৈছে যে এছ টি, এছ চি, পি ডাব্লিউ ডি আৰু অ' বি চি, মানে ইয়াত এক্স যোনটো থাকে মানে এক্স এমিউজমেণ্ট এটচেট্ৰা উইল বি এজ পাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ৰুলছ, ঠিক আছে। এজ মানে সিহঁতৰ এজটো অকণমান কম থাকিব, ঠিক আছে, কম বেছ কৰিব পাৰিব। আৰু ছিলেকশ্যন প্ৰচেছ তেনেকুৱা হ'ব, ছিলেকশ্যন প্ৰচেছ উইল বি গেজ বা বেছড অন গেট 2019 স্কোৰ। ধৰি লওক এটা গেট এনেকুৱা এটা বস্তু, গেটৰ ওপৰত মানে চাব আপোনালোকক কোনে কিমান ৰেংক পাইছে, সেইটো সকলৰ ওপৰত মানে বেচিচ কৰি পেলাই আপোনালোকক প্ৰচেছ মানে ছিলেক্ট কৰিব, শ্বৰ্ট লিষ্ট কৰিব, ঠিক আছে। আৰু ইয়াত লিখি দিছে যে কেণ্ডিডেটছ উইল বি শ্বৰ্ট লিষ্টেড বেছ অন গেট 2019 স্কোৰ, ঠিক আছে। গেট মানে গেটৰ মানে পৰীক্ষা দিব লাগিব, গেটৰ পৰীক্ষাত যেতিয়া মানে ছিলেক্ট হ'ব গেটৰ মানে স্ক'ৰটো চাই আপোনালোকক ছিলেক্ট কৰিব, ঠিক আছে। ফাইনেল ছিলেকশ্যন উইল বি বেছ অন গেট 2019 স্কোৰ, মানে ফাইনেল ছিলেকশ্যন হ'ব সেই গেটৰ বেছটোৰ ওপৰত, ঠিক আছে। আৰু গ্ৰুপ ডিছকাশ্যন হ'ব, তাৰপিছত পাৰ্চনেল ইণ্টাৰভিউ হ'ব, তাৰপৰা তাৰ ওপৰত চাব স্ক'ৰ কিমান কেনে কি ধৰণৰ হৈছে, তাৰপিছতে আপোনালোকক ছিলেক্ট কৰিব। প্ৰচেছটো অকণ দীঘল আছে, কিন্তু প্ৰচেছটো অকণ টানো হয় আৰু দীঘলো হয়, ত' তেনেকৈয়ে আপোনালোকক মানে একচেপ্ট কৰিব বা শ্বৰ্ট লিষ্ট কৰিব, ঠিক আছে। নহ'বা এনেই ডাইৰেক্ট এনেকৈ নহ'ব যে ৰিটাৰ্ণ পাতি ভাইভা ল'ম বা ভইচ এনেকৈ ল'ম, সেইটো হিচাপত নহয়, গেটত মানে স্ক'ৰ চাব, যাৰ স্ক'ৰ বেছি ভাল হ'ব সেইবোৰক ছিলেক্ট কৰিব, যাৰ স্ক'ৰ বেছি ভাল নহয় তেন্তে সেইবোৰক ছিলেক্ট নকৰে, ঠিক আছে। এপ্লিকেশ্যন ফিজটো নাই, একো দিব নালাগে, ইয়াত ফ্ৰী আছে। আৰু ইয়াত দিছে লাষ্ট ডেট এপ্লাই অনলাইন আছে 27/3/2019, আৰু মই ইয়াত ডিছক্ৰিপশ্যন বক্সত এপ্লাই অনলাইন কৰা লিংকটো মই দি দিম, আৰু ডাউনলোড অফিচিয়েল পেজখন, ইয়াৰ অফিচিয়েল যিখন লিংকখন, এইখন মই ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে গৈ চাই ল'ব পাৰিব। এই ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব। আৰু বেল আইকনটো এইকাৰণে ক্লিক কৰিব কৈছোঁ যাতে মই আৰু অনেক ভিডিঅ' এনেকৈ বনাই আনি থাকিলে আপোনালোকে অতি সোনকালে পাব পাৰে, ঠিক আছে। আজিলৈ আহিছোঁ।